জান কি অর্ডাৰ কৰিম? আরে জান, তুমি যি ইচ্ছা তাকে অর্ডার করা না, মোক কিয় দিব লাগে? এনিথিং ফর ইউ বেবি। তেতিয়াহলে এক প্লেট চিকেন বিরিয়ানি, এক প্লেট মোমো, এক প্লেট বাটার চিকেন, দুটা নান আৰু লাষ্টত ডাঙৰ চাই আইচক্ৰীম এটা হ'ব দে। দেখা আরে সুধিব কিয়া লাগে, হৈ যাব জান। জান কি অর্ডার কৰিম? এইখান কি বাপেরে রেস্টুরেন্ট বুলি ভাবছা নেকি? কি অর্ডার কৰিম? চুপ চাপ দালি আৰু ৰুটি অৰ্ডাৰ কৰ, তিনিখন মোৰ কাৰণে আৰু এখন তোৰ কাৰণে। নহ'লে কি আৰু পইচা গাছত লাগে নেকি? আৰু এই ৰেষ্টুৰেণ্টৰ মাজত যা নালা নদী এনেকৈ মাটি নাথাকিবি হা, যি অৰ্ডাৰ দিব দিছোঁ সোনকালে দে। অ'কে হ'ব দিয়া, ৱেটাৰ চাৰিখন দুখন ৰুটি আৰু এক বাটি দালি লৈ আহা। জান কি হ'ল, কি হ'ল তোমাৰ, কিয় কান্দি আছা দেহা, কিয়? অলপ অলপ তেজো ওলোৱাৰ নিচিনা হৈছে জান। একো নাই, সেনেকুৱা সৰু সুৰা তেজ ওলাই থাকে, চবৰে ওলাই। এটা কাম কৰ, এই তাতে থকীখনত চূণ আছে না, অলপ অলপ চূণ লগাই দে, চব ঠিক হৈ যাব। সৰু বাচ্চাৰ নিচিনা অলপমান দুখ সহ্য কৰিব নোৱাৰে তোৰ। ও মাই গড, মোৰ লিপষ্টিক তো এৰি থৈ আহিলো। কি কলা জান, তোমাৰ সেই লিপষ্টিক তো এৰি থৈ আহিলা? তোমাৰ তো এইটো ফেভৰিট আছিলে। অ জান, মোৰ এইটো ফেভৰিট আছিলে, দোকানখনতে এৰি থৈ আহিলো। হ'ব দিয়া আৰু। হ'ব কেনেকে হ'ব, তোমাৰ ফেভৰিট বস্তু মই এনেকে এৰি থৈ আহিম? কেতিয়াও হ'ব নিদিও, এতিয়াই যাই কিনে লৈ আহি আছো। জান তুমি পাগল হৈছা নেকি? বিশ কিলোমিটাৰ গুচি আহিলো আমি দোকানখনৰ পৰা, আৰু সাধাৰণ লিপষ্টিক এটাৰ কাৰণে তুমি বিশ কিলোমিটাৰ উভতি যাবা? তোমাৰ কোনো বস্তু মোৰ কাৰণে সাধাৰণ হ'ব নোৱাৰে জান, আজিৰ পৰা নকবা তেনেকৈ। এতিয়াই গাড়ী ঘূৰাওঁ, এতিয়াই লিপষ্টিক লৈ আহি আছো, বলা। ও মাই গড, জান জান শুনা না শুনা না, বহুত ডাঙৰ কথা হ'ল। কি হ'ল, গাড়ী চলোৱাৰ টাইমত নো কিয় ইমান ডিষ্টাৰ্ব দি থাকা? গাড়ীৰ পিছফালে দেখো বাবু নাই, বাবুক এৰি থৈ আহিলো দোকানখনতে, বাবুক এৰি থৈ আহিলো জান আমি। বলা বলা, গাড়ী ঘূৰোৱা, আমি বাবুক লৈ আহোঁ। কি পাগল হৈছা তুমি, তিনি কিলোমিটাৰ মই আৰু গাড়ী ঘূৰাই যাম বাবু গানাৰ কাৰণে? ঘৰত বোলা আৰু এটা বাবু দি আছো। জান জুই পুৱাই কিমান ভাল লাগিছে ন? ইয়েছ জান, জুই পুৱাইতো বহুত ভাল লাগে, কিন্তু তুমি ইমান ওচৰৰ পৰা জুই নুপুৱাচোন, মোৰ কাষত অলপমান কিবা লাগি যাব পাৰে, মোৰ বহুত ভয় লাগি থাকে, বহুত চিন্তা হয় তোমাৰ কাৰণে। মই সৰু বাচ্চা নেকি, মই জানোতো, কিন্তু তুমি ইমান কেয়াৰ কৰা মোৰ। কিয়নো তেনেকৈ কোৱা, তুমি মোৰ কাৰণে সদায় সৰু হৈ থাকিবা, মই তোমাক সদায় কেয়াৰ কৰি থাকিম, কিয় এনেকৈ কোৱা? মই পাবতো আৰু নকওঁ দিয়া, প্ৰমিছ। ৰাতিতো শান্তি নিদিয়া, দিনতো শান্তি নিদিয়া, হা ঘৰতো শান্তি নিদিয়া, বাহিৰতো শান্তি নিদিয়া, মোৰ লগত একেবাৰে এই কাষত থাকিব লাগে, কি হৈ থাকে এনিটাইম? নহয় মানে জান, জুই পুৱাই আছো ন, ভয় লাগে যদি চিটিকি আহি মোৰ গাত পৰে। কি থতৰ মচলা তোক বিয়া কৰালো ঐ ভাই, কি সৰু আপি নেকি এইটো? সৰু বাচ্চা তই হা, নমৰু বুলি আহিছা হা এই পৃথিৱীত? মোৰ পিছে পিছে নাহিবি, এই বিহুৰ দিনা মই ঘৰত দালি খাই থাকিব নোৱাৰো আৰু। এই বিহুৰ দিনাতো মই দালি বনোৱা নাই, নহ'লে এখেতে কি দালিৰ কথা কৈ গ'ল? Who's your man?